সকলোকে নমস্কাৰ আশা কৰোঁ সকলো ঠিকে আছে স্বাগতম জনাইছো সকলোকে আমাৰ এছপিকে ইউটিউব চেনেললৈ বিহু সকলোৰে ঠিকে গৈছে চাগে নহয় জানো নেক্সট আহোঁ এতিয়া আমি যেটো আমাৰ B.Ed এন্ট্ৰেন্স এক্সামৰ যেটো আমি ক্লাছটো কৰিবলৈ গৈছো বা যিখিনি আমি কৰিম সেইখিনিলৈ আহোঁ সো চাওঁতে সময়টো পাইছেই আৰু বিহু আদায় নহয় জানো এই মাহৰ এণ্ডত প্ৰবেবলি নটিফিকেশ্যন আহিব এণ্ড এগেইন exam to conduct about probably in the month of July and August, right? So preparation কৰিবলগীয়া আমাৰ টাইমটো ইতিমধ্যে হৈ পৰিছে আৰু নহয় জানো এপ্ৰিল দেন মে জুন মাজত আমাৰ মাত্ৰ দুমাহ থাকিব নহয় নি ঠিক আছে সময় আছে আমাৰ এটলিষ্ট 2 months সময় আছে more than 2 months 2.5 months গতিকে কি কৰোঁ আমি এনেকুৱাকৈ প্ৰিপাৰেচন কৰোঁ যাতে আমাৰ কি নহওক কোনো ধৰণৰ যাতে আমাৰ এনেকুৱা নহওক যাতে আমাৰ এন্ট্ৰেন্স বেয়া হ'ল বুলি আমি কৈছো বুলি ঠিক আছে আমাৰ যেহেতু টাইমটো আছে আমি সুন্দৰকৈ প্ৰিপেয়াৰ কৰিব পাৰিম সিলেবাসটো আমি যেটো আমাৰ লাষ্ট ইয়াৰ সিলেবাস আছিল আই থিংক যেটো আমাৰ প্ৰথম ক্লাছ হৈছিল তাত আমি দিয়া হৈছিল ইংলিছৰ দুইখন গুৱাহাটী আৰু ডিব্ৰুগড় ইউনিভাৰ্সিটি ঠিক আছে সো আজি ক্লাছটো যিখিনি MCQ অনা হৈছে সেইখিনি ইন পাৰ্টিকুলাৰ ফৰ গুৱাহাটী ইউনিভাৰ্সিটি বাট ইন জেনাৰেল অবভিয়াসলি আমি দুই বোথ ডিব্ৰুগড় এণ্ড গুৱাহাটী দুইখন ইউনিভাৰ্সিটি হৈ আমি কি কৰিব পাৰোঁ ৰেফাৰ কৰিব পাৰোঁ কাৰেক্ট আফটাৰ অল ইংলিছ টু ইংলিছে হয় আৰু গ্ৰামাৰ সিলেবাস মোৰ অলে সেম অকমান ইফাল ইফাল আছে বাট আফটাৰ অল ইটস ইংলিছ এজ আই সেড ইংলিছ টু ইংলিছে আৰু নানি ঠিক আছে ক্লাছটো ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে Here's the first question of the day প্ৰথম প্ৰশ্নটো আছিলে এনেকুৱা ধৰণৰ কোৱেশ্চন আমাৰ obviously আহিছে আগৰ এক্সাম কিছুমানত so let's see what is there in the first question pick out the most effective word from the given words to fill in the blanks to make the sentence meaningfully complete okay এনেকুৱা ধৰণৰ sentence question যিবিলাক as part of sentence আহিব পাৰে the most effective word to আমি কি কৰিব লাগে pick কৰি পেলাই কি কৰিব লাগে sentence to fill up কৰিব লাগে ঠিক আছে he was dashed by the judge for his courageous actions options kita ama ki gi ase criticized discouraged commended reprimanded all right he was dashed by the judge তেওঁ judge জনে কি কলে criticize কৰিছে discourage কৰিছে প্ৰশংসা কৰিছে নে নিন্দা কৰিছে কিহৰ কাৰণে for his courageous action তেওঁ কিবা এটা action লৈছে which is courageous মানে যথেষ্ট সাহসিকতাৰ কিবা এটা কাৰ্য কৰিলে তাৰ কাৰণে তেওঁ judge জনে কি কৰিছে নিশ্চয় criticize নকৰিব সাহসিকতাৰ কিবা এটা কাম কৰিলে গতিকে কি নকৰে প্ৰথম কথা তেওঁ criticize কেতিয়াও নকৰে discourage again কেতিয়াও কোৱা চান্স নাই there is no chance of doing discourage because he has done what এটা courageous action কৰিছে নহয় জানো then again reprimanded কোৱা চান্স নাই so obviously আমাৰ আনসাৰ কি হ'ব option C correct he was commended by the judge for his courageous actions যে কি কৰা হল commended কৰিছে প্ৰশংসা কৰিছে judge জনে কিহৰ কাৰণে কিবা এটা courageous action কৰিলে সেইকাৰণে what he was commended or he was appreciated by the judge correct পজিটিভ হৈ পাইছো কথাটো এনেকুৱা ধৰণৰ question as part of sentence and as part of আমাৰ যেটো vocabulary আহিব one word substitution আহিব গতিকে কি narration আছে আমাৰ voice আছে নহয় জানো synonym antonym গুটেবিলাকে আমাৰ syllabusত থাকিব গতিকে কি এই ধৰণৰ question আমি obviously আশা কৰিব পাৰো as part of sentence correction or sentence improvement correct then next question to sasu next question কি দিছে the following sentence has been split into 4 segments আমি দেখা পাইছো A B C D চাইটা সেগমেন্ট কি কৰা আছে স্প্লিট কৰা হৈছে ঠিক আছে এটা ক'ব লাগে identify the segment that contains a grammatical error হেতু সেগমেন্টে আমি কি কৰিব লাগে আইডেন্টিফাই কৰিব লাগে যত কি হৈছে এটা grammatical error হৈছে ঠিক আছে সেন্টেন্সটো আমি একবাৰ চাই লওঁ ঠিক আছে কি দিছে even though that is part 1 we are quite different from each other in our food preference we both love South Indian delicacies even though we are quite differ from each other too we both love 3 and 4 তিনটা ভাগ মুছৰা চাইটা ভাগত ভাগ কৰা হৈছে বুলি কৈছো ঠিক আছে হেল্ল yes good evening আমি উত্তৰটো অকমান দিবলৈ যত্ন কৰিম ঠিক আছে ৰিজুৱে কৈছা অনামিকা yes I'll just try to answer ইয়াৰ আমি এইটো পাৰ্ট ক'ব লাগে কোনটো পাৰ্ট যে grammatical error হৈ আছে যদিও আমি কি বুলি কৈছে we are quite different from each other in our food preference to ক্ষেত্ৰত কিন্তু আমি কি হয় ইটোৰ লগত হিটো আমি নিমিলো বুলি কৈছে আমি quite different হয় কেলে কাৰণ মই ভাল পাতো তুমি নোপোৱা তুমি ভাল পাতো মই নাপাওঁ মানে খান টেষ্টৰ কথা কোৱা আছে ফুড প্ৰিফাৰেন্স কিনি কথা কোৱা আছে বাট
there is a similarity কি similarity আছে বুলি কৈছে South Indian delicacies South Indian food বিলাক বা items বিলাক recipes বিলাক কিন্তু আমি দুইয়ে ভালে পাওঁ বুলি কৈছে দুইটাৰ মাজত এটা similarity আছে আমি দুইয়ে ভাল পাওঁ কি পাওঁ South Indian যিবিলাক ফুড বিলাক ঠিক আছে South Indian যিবিলাক আমাৰ ড্ৰাই ফুড বা ফাষ্ট ফুড বা যিবিলাক স্ন্যাক্স আইটেমছ বিলাক ইডলি বৰা বা আদি কৰি ঠিক আছে সো কি হৈছে বুলি কৈছে South Indian delicacies বিলাক কিন্তু আমি দুইটাই ভাল পাওঁ বুলি কোৱা হৈছে গতিকে A B C D চাৰিটা পাৰ্ট কৰা হৈছে আমি ক'ব লাগে কোনটো পাৰ্টত কি হৈ আছে সেন্টেন্সটো গ্ৰামাটিক্যালি এৰৰ হৈ আছে আমি যদি চাওঁ সাবজেক্টটো কি হৈ আছে ইয়াত প্লুৰেল হয় আমি কি বুলি কৈছে ইটোৰ লগত হিটো ইন টাৰ্মছ অফ ফুড প্ৰিফাৰেন্স আমি বেলেগ বেলেগ বুলি কৈছে কাৰেক্ট ইন টাৰ্মছ অফ ফুড চইচ আমি বেলেগ বেলেগ হয় কিন্তু আমাৰ মাজত এটা সিমিলাৰিটি আছে এটা সাদৃশ্য আছে সাদৃশ্যটো কিহৰ কাৰণে আছে বুলি কৈছো যে আমি দুইটাই কিন্তু দুইয়ে কি কওঁ সাউথ ইণ্ডিয়ান ফুড বিলাক কিন্তু আমাৰ দুইৰে ফেভাৰিট হয় so because the subject is plural so the verb cannot be singular you get it this is the error এটো error হৈ আছে কেলে আমি আগে obviously মনত আছে সাগে কোনো ক্লাছত আমি আগে কৈ আহিছো কি কৈছো যে ভাৰ্বৰ লগত ভাৰ্ব প্লাস s বা es যদি আমি যোগ কৰো ই কি হৈ থাকিব ই সিঙ্গুলাৰ হে হ'ব ঠিক আছে সিঙ্গুলাৰ হে হ'ব অলৰাইট so love is plural whereas if you are adding s here it means it will turn into what singular so loves because the subject to plural হৈ আছে correct subject to plural হোৱাৰ কাৰণে verb to কি নহব বুলি কৈছো ইয়াত singular হ'ব নোৱাৰে গতিকে আমাৰ error to কোড হৈ আছে we both love south indian delicacy this means option c to আমাৰ কি হৈ আছে ইয়াত answer হ'ব আমি হেতু পাঠে বিচাৰিব লাগে যত আমাৰ grammatical error আছে ঠিক আছে কেলে তাত কি হ'ব লাগিছিল তেতিয়া হলে কি হ'ব লাগিছিল love right we both love south indian delicacies clear আছে কথাটো এনেকুৱা ধৰণৰ কোৱেশ্চন আমি obviously expect কৰিব পাৰো B.Ed exam ঠিক আছে irrespective it is Gauhati or Dibrugarh কেলে grammatical error to am obviously find out koribo kan as part of sentence again I said sentence rearrangement or sentence improvement or pora amar education ahibo thik ase enwa thon question ami akha koribo paru so let's prepare us right from the beginning arambhoniya pora alop advance ami prepare koi goi thaku correct ami he word bilak error bilak ami bisaibole alop jotno korim and obviously ami parim tetia no jan next so again most effective word to ami yapra bisaribo lage ei option kitar pra ki korbo kana ei blank to fill korbo kana sentence to ki ase sometime back onion used to be the poor man's food as it was cheap inferior available low ami kobo lage kuntu hosile je bahut dinor agor kotha nohoy sometime back only olop agor kotha thik ase hol ar olop din agor kotha je onion used to be poor man's food সাধাৰণ মানুহবিলাকক কি কৰিব পাৰিছে অনিয়ন টু প্ৰভাইড কৰিব পাৰিছিল মানে কেলে কাৰণ এটো কি আছিল খুব সহজে উপলব্ধ আছিল নে কি আছিল সস্তীয়া আছিল নে ইন টাৰ্মছ অফ ফুড কোৱালিটি এটো কি আছিল ইনফেৰিয়ৰ হয় নে লো আছিল কোনবা উত্তৰ দিছা MKD এটো কি হ'ব কোৱেশ্চন নম্বৰ 3 টো কি হ'ব sometimes back onion used to be poor man's food as it was low নহয় নিম্ন মানৰ হোৱা কাৰণে দুখীয়া সকলে যে লৈছিল এটো কথা নহব গম পালানে কেনেকে নহব কাৰণ আমি তো ক'ব নোৱাৰো যে আমি কোনোবাই আমি সাপোজ কোনোবা দুখীয়া আমি দুখীয়া বুলি আমি তো নিম্ন কোৱালিটি খানা নাখাম কেতেবা কেলে আমি দুখীয়া গলে কি কৰিব পাৰিব ওকে ধনীজনে 2 কেজি কিনিছে দুখীয়াজনে পাইলে এপুৱা কিনিব যদি সামৰ্থ্য অনুসৰি কাৰেক্ট বাট ইন টাৰ্মছ অফ কোৱালিটি এণ্ড অল ইট ক্যানট বি লো সো আমি কি কৰিব পাৰো কেতিয়া তেওঁলোকে এফৰ্ড কৰিব পাৰিছে চিপ হওঁতে ঠিক আছে সো অপচন এ will be the right answer sometime back onion used to be the poor man's food as it was cheap etu ki asile hostia asile dam kom asile so obviously poor man সকলে কি কৰিব পাৰিছিল এটা এফৰ্ট বা বাই কৰিব পাৰিছিল ঠিক আছে অপচন এ to হ'ব কি ইয়াৰ শুদ্ধ উত্তৰ alright okay thank you for your prompt answer anyway MKD here comes question number 4 চাই নম্বৰ কি দিছে আমি চাও the following sentence has been split into 4 segments again আগৰ 2 নম্বৰ দৰে কি কৰা আছে চাইটা সেগমেন্টত স্প্লিট কৰা হৈছে হেতু পাৰ্টৰ কথা ক'ব লাগে যেটো পাৰ্টত কি আছে গ্ৰামাটিক্যাল এৰৰ টু আছে সেন্টেন্স টু হল Rahul sings very sweet when he is in a good mood okay এটো আৰু কি এক প্ৰকাৰ কি বলে হিউম্যান ক্যাৰেক্টাৰিষ্টিক্স খুব বেছি মনটো ভাল লাগিলে গুড মুড হৈ থাকিলে কি হয় মনটো অকমান গুনগুনা যেন লাগে গান নুগুৱা মানুহ অকমান গান গায় নহয় জানো অলপ গুনগুনাই আৰু ঠিক আছে সো সিমিলাৰ
thing happens with Rahul. Rahulৰ ক্ষেত্ৰত একেটা কথা ৰাহুলে গান গায় বুলি কৈছে কেতিয়া গান গায় খুব ভালকে গান গায় খুব শুৱলাকে গান গায় ঠিক আছে যেতিয়া তাৰ মুডটো বহুত ভালত থাকে মানে যেতিয়া তাৰ মানসিক অৱস্থাটো বহুত ভাল মনটো অলপ ফূৰ্তি ফূৰ্তি লাগি থাকে ঠিক আছে কি কৰে গাই পেলাই আৰু গানটো কিন্তু যথেষ্ট শুৱলা গায় মানে ঠিক আছে গতিকে আমি ক'ব লাগে ৰাহুল sings very sweet when he is in a good mood কোনটো পাৰ্টত A B C D আমাক কোনটো পাৰ্টত সেন্টেন্সটো এটা গ্ৰামাটিক্যালি বা বাক্যটো ভুল হৈ আছে গ্ৰামাটিক্যালি আমি সেইটো পাৰ্টহে ক'ব লাগে উত্তৰ দিছা কোনবা কৈছে 4C in a good mood বুলি কোৱা আছে সো in a good mood বুলি ক'লে এটা ভাল মুডত থকা বা এটা ভাল স্থিতিত থকা এটা ভাল অৱস্থাত থকা বুলি কৈছে সো এইটো কি হৈ আছে this is grammatically correct only this means we do not have any error এখিনি আমাক কি নাই একো error নাই আমি সেইটো পাৰ্ট ক'ব লাগিব যেটো কি হৈছে grammatically wrong হৈ আছে গতিকে once again আমাৰ উত্তৰটো কি হৈছে অপচন A ঠিক আছে অপচন A টো হৈ আছে কথাটো বুজি পাছানে কেনেকৈ হৈছে অপচন A ইয়াত সুইট টো কি হৈ আছে ইট ইজ adjective হৈ আছে ঠিক আছে adjective ইয়াত নহব কেলে নহব এটো হ'ব লাগিব আমাৰ কি adverb কেনেকৈ গায় বুলি কৈছো ৰাহুলে বহুত ভালকৈ গায় ঠিক আছে কেতিয়া গায় বা বহুত শুৱলাকৈ গায় কেতিয়া যেটা কি বহুত ভাল মুডত থাকে সো ৰাহুল sings very sweetly when he is in a good mood কোনবা উত্তৰ দিছা অপচন A absolutely শুদ্ধ উত্তৰ হৈছে ঠিক আছে যে যেতিয়া কি মুড ভালো থাকে সি বহুত ধুনিয়াকৈ গায় sweetly হ'ব লাগিব adverb হ'ব লাগিব adverb সেইটো যে কি কৰে বেছি স্পষ্ট কৰে ভাৰ্বৰ বা এডজেক্টিভৰ বা নাউনৰ অৰ্থ কি কৰে বেছি স্পষ্ট কৰিলে কি হ'ব এটো হল কি adverb নহয় জানো নেক্সট আমি চাও again আমি কোনটো এটা সুইটেবল ওয়ার্ড এটা লৈ বেলা কি কৰিব লাগে এই সেন্টেন্সটো ফিল আপ কৰিব লাগে the dash for a vaccine could take up a year search chase pursue track কিবা এটা ভ্যাকসিন অনুসন্ধানত ভ্যাকসিনৰ অনুসন্ধানত কিবা কি কৰি থকা আছে মানে কোনোবাই ৰিসাৰ্চ বা গৱেষণা কৰি আছে সাপোজ তাৰ কাৰণে কথাটো কোৱা আছে যে যেটো মানে অনুসন্ধান বা যেটো গৱেষণা কৰি থকা আছে পাৰ্টিকুলাৰ এটা ডিজিজৰ ভ্যাকসিনৰ ওপৰত আৰু ই কি কৰিব পাৰে বুলি কৈছে could take up a year up to a year মানে এটা বছৰ হয়তো লাগি যাব পাৰে বুলি কৈছে কি হোৱাৰ কাৰণে যে ইয়াৰ ভ্যাকসিনটো মাৰ্কেটত উদ্ভাৱন হ'বৰ কাৰণে বা openly আহিবৰ কাৰণে বা easily available হ'বৰ কাৰণে কি হ'ব লাগিব বুলি কৈছে it can take up to a year time to what to make their vaccine particular vaccine available গতিকে আমি কি বলে the search for a vaccine the chase যেটো chase বুলি ক'লে আমি কি কৰবাৰ কিবা এটা কি হৈছে পিছত দৌৰা বুজাব ঠিক আছে pursuit বুলি ক'লে অনুসৰণ কৰি থকা বুজাব ট্র্যাক কৰা বুলি ক'লে এগেইন আমি বুজি পাইছো যে কোড আছে আমি ট্র্যাক কৰিছো যেনবা ঠিক আছে আমি এক্স্যাক্টলি জানিব বিচাৰিছো জায়গা ফেলে লোকেশন এক্স্যাক্টলি দ্যাট ইজ ট্র্যাক সো অবভিয়াসলি এগেইন আমাৰ আনসাৰ কি হৈছে A the search যেটো সার্চ কৰি থকা যেটো অনুসন্ধান কৰি থকা আছে কিহৰ ওপৰত particular এটা ডিজিজৰ ভ্যাকচিনৰ ওপৰত so it may take up to a year time to what to get it released for a common people to purchase again আমি একে ধৰণৰ কোৱেশ্চন এটা কৰিম যেটো হেড পাৰ্ট আমি চাব লাগে যেটো পাৰ্ট কি আছে সেন্টেন্সটো গ্ৰামাটিক্যালি ভুল হৈ আছে ঠিক আছে সেন্টেন্সটো এবাৰ আমি পঢ়ি চাও she had resigned from the post before he apologized okay অলপ অকমান নিজকে অলপ আনকমফৰ্টেবল যেন লাগিছে চাগে নহয় জানো অলপ বিহু বুলি সবে যেটো ধামখুমিয়া বিহুৰ যেটো ব্যস্ততা তাৰ মাজত আমি হঠাতে আজি এনেকে ধৰ ক্লাস বিলাক কৰিছো অলপ নিজকে সেটআপ কৰিবৰ কাৰণে চাগে প্ৰবলি অসুবিধা হৈছে কৰবা নহয় জানো বাট ষ্টিল আজি চাবলৈ গলে বিহু পাৰ হৈছেগে আৰু নহয় জানো গতিকে আমি অকমান এগেইন আমাৰ লেট আস গেট ব্যাক আমি সোমাই পৰো আৰু আমাৰ নিজৰ যেটো ডিউটি বা যেটো কৰ্তব্য যেখিনি আছে যেটো B.Ed এক্সপেৰিয়েন্স হয় সকলো ঠিক আছে আপকামিং এতিয়া আৰু কি আছে এজ আই সেড আৰ্লিয়াৰ মে জুন এই দুটা মাহে আমাৰ হাতত থাকিব প্ৰিপেয়াৰ কৰিবৰ কাৰণে জুলাইত অবিয়াসলি আমি এক্সপেক্ট কৰিব পাৰো এণ্ড এগেইন আগষ্টত আমি আগষ্ট পহিলত চাগে আমি এক্সপেক্ট কৰিব পাৰো দা এন্ট্ৰেন্স কাৰেক্ট গতিকে খুব খৰধৰ নকৈ পেলাই আমি কি হক আমি খুব সুন্দৰকৈ আমি কি কৰো প্ৰিপাৰেচন কৰি যাও দুটা মাহ আৰামত গতিকে কি হৈছে যাতে আমাৰ সকলোবিলাক কোৰ্স ক্লিয়াৰ হৈ যায় এতিয়া আমি ক'ব লাগে কিবা এটা হল তাই ভাগ সেন্টেন্সটো যদি আমি চাও তাই ৰিজাইন কৰিলে কোনোবা এটা চাকৰিৰ পৰা তাই কি কৰিলে ৰিজাইন কৰি দিছে ঠিক আছে এই পাৰ্টিকুলাৰ পোষ্টৰ পৰা বিফৰ হি এপলজাইজ হি ক্ষমা খোজাৰ আগতে হি ক্ষমা খোজাৰ আগতে কি কৰিলে বুলি কৈছে তাই চাকৰিটোৰ পৰা কি কৰিলে অব্যাহতি ললে ৰিজাইন দিলে মানে ঠিক আছে এতিয়া আমি ক'ব লাগে
কোনটো সেন্টেন্সৰ পাৰ্টটোত আমাৰ বাক্যটো ভুল হৈ আছে সেইটো ক'ব লাগে ঠিক আছে অনামিকা আই নোটেড ইয়োৰ পইণ্ট ঠিক আছে আমাৰ ক্লাছ এনেদৰে আহি থাকিব অলৰাইট আই হোপ তোমালোক জইন হ'বা এতিয়া আমি যদি চাওঁ বিফৰ হি এপলজাইজড সেন্টেন্সটো আমি ধৰিব পাৰিছোঁ এইটো কোন টেন্সত আছে বাৰু সি হ্যাড ৰিজাইন আমি প্ৰথমে সেন্টেন্স এইটো অবভিয়াছলি এইটো আমাৰ এৰৰটো কি হৈ আছে দিছ ইজ এজ পাৰ্ট অফ আৱাৰ টেন্স ৰাইট এণ্ড দিছ ইজ দেয়াৰ ইন হোৱাট কিহত আছে বাৰু পাষ্ট পাৰফেক্টত আছে ঠিক আছে পাষ্ট পাৰফেক্ট টেন্সত আছে বাক্যত আমি ধৰিব পাৰিছোনে তাই ৰিজাইন কৰিলে কি কৰাৰ আগত সি ক্ষমা খোজাৰ আগত চ' এইডোখৰ আমাৰ কিহত আছে পাষ্ট সি এপলজাইজ এইডোখৰ আছে আমাৰ কি পাষ্ট ইনডেফিনিটত আছে কাৰেক্ট ইনডেফিনিটত আছে গতিকে এইডোখৰ হ'ব লাগিছিলে কি পাৰফেক্ট পাষ্ট পাৰফেক্টত হ'ব লাগিছিলে দিছ মিনছ আগেইন আমাৰ কুৱেশ্যন নম্বৰ অপশ্যন এটোৰ আমাৰ কি হৈ আছে উত্তৰ হৈ আছে মানে সি হেড ৰিজাইনড ই ডি হ'ব লাগিছিলে কাৰেক্ট ৰিজাইনড ফ্ৰম দ্য পোষ্ট বিফৰ হোৱাট হি এপলজাইজ ক্লিয়াৰ হৈছে কথাটো সেন্টেন্সটো এৰৰ হৈ আছে কি অপশ্যন এট move to next now question number 7 কি দিছে 7 নম্বৰ প্ৰশ্নটো 7 নম্বৰ প্ৰশ্নটো again আমি এটা appropriate word লৈ পেলাই কি কৰিব লাগে এই সেন্টেন্সটো fill up মানে ব্ল্যাঙ্কটো fill up কৰিব লাগে যাতে সেন্টেন্সটো কি হয় meaningfully complete হয় যাতে ইয়াৰ অৰ্থটো সম্পূৰ্ণ হয় ঠিক আছে সেন্টেন্সটো কি দিছে I hope your parents death soon are recovering recover should recover or are recover okay মই আশা কৰিছো বুলি কৈছে কি আশা কৰিছে যে তোমাৰ দেউতা তোমাৰ মাৰ দেউতা তোমাৰ পেৰেন্টছ সোনকালে কি হৈ উঠক ৰিকভাৰ বা আৰোগ্য হৈ উঠক বুলি কৈছো মানে কিবা এটা হ'ল চাগে মেবি এক্সিডেন্ট বা অইন কিবা এটা হৈছে দুয়ো হৈছে মাক দেউতা গতিকে মই আশা কৰিছো যে তোমালোকৰ মা দেউতা সোনকালে আৰোগ্য হওক চ' আৰ ৰিকভাৰিং হ'ব নোৱাৰে কোনোবা উত্তৰ দিছে এবছলিউটলি শুদ্ধ অপশ্যন হ'ব কি অপশ্যন বি ৰাইট ৰিকভাৰ আমি ইয়াত কোনো ধৰণৰ বেলেগ ষ্ট্ৰেট দিনা শুড ৰিকভাৰ বুলি ক'লে এগেইন আমি যে এক প্ৰকাৰ কম্পালচন কৰিছো ৰাইট আৰ ৰিকভাৰ বুলি ক'লে এগেইন ইয়াত কি হ'ব গ্ৰামাটিক্যালি ইনকাৰেক্ট হয় আমি সেইটো ৱৰ্ডহে ল'ব লাগে যিটো তাৰ কি হয় মিনিংফুলি এটা বা এটা কমপ্লিট সেন্টেন্স আমি কৰিব পাৰো নহয় জানো গতিকে কি হ'ব আই হোপ ইয়োৰ পেৰেন্টছ ৰিকভাৰ সুন মই আশা কৰোঁ যাতে তোমাৰ মা দেউতা কি হওক সোনকালে ৰিকভাৰ হওক কাৰেক্ট চ' অপশ্যন বি ইজ দ্য ৰাইট আনচাৰ কোনোবা উত্তৰ দিছা একেবাৰে শুদ্ধ উত্তৰ দিছা ঠিক আছে পাছৰ প্ৰশ্নটো কি কৈছে 8 নম্বৰ প্ৰশ্নটো again split into 4 segments চাৰিটা ভাগত ভাগ কৰা আছে আমি দেখা পাইছো কি কৰিব লাগে সেই সেগমেন্টটো উলিয়াব লাগে যিটো সেগমেন্টত গ্ৰামাটিক্যালি ভুল হৈ আছে after a long and fun filled day the children slept themselves peacefully okay আমি সহজে ধৰিব পাৰিছো চাগে দিনটো কি হ'ল বুলি কৈছে after a long and fun filled day এটা খুব দীঘল গোটে সারা দিনটো আজি সাপোজ এতিয়া কথা কৈছো এটা দীঘল দিন আৰু নহয় জানো 4 বজাতে ৰাতিপুৱাই গৈছে কাৰেক্ট 6 বজালৈকে আছোগে আমি সো এটা দীঘল দিন and fun filled day obviously কি আছে একদম দিনটো কি হৈ আছিল মানে খুব ফূৰ্তি খুব আনন্দময় দিন আছিল আৰু সেইখিনি কৰাৰ পিছত লৰাছালীখিনি এটা কি কৈছে লৰাছালীকেইটা শান্তিৰে শুইছে ওকে এমকেডি কি কৈছে অপশ্যন বি ভুল হৈ আছে বুলি কৈছে একেবাৰে শুদ্ধ উত্তৰ অপশ্যন বি ত আমাৰ বাক্যটো ভুল হৈ আছে কেলে আফটাৰ এ লং এণ্ড ফান ফিল্ড ডে দ্য চিলড্ৰেন স্লেপ্ট পিচফুলি হলে হ'ব দেখোন why we need themselves সিহঁতে নিজে শান্তিৰে শুইছে বুলি আমি নকওঁ মানে দিনটো ধামালি ধমলা কৰাৰ পাছত গোটেই দিনৰ দিনটো লৰাছালীকেইটা এতিয়া খুব শান্তিৰে মানে খুব পিচফুলি একদম ক'ব নোৱাৰাকে টোপনি গৈ আছে বুলি কৈছো the children slept peacefully correct grammatically correct right so themselves to আমাৰ ইয়াত কি নাই pronoun টো ইয়াত দৰকাৰ নহয় what about question number 9 many dash tales evoke the memory of Akbar and Birbal populous populated populous or popular আমি ক'ব লাগে যে কি আকবৰ আৰু বীৰবলৰ বিষয়ে সকলোৱে আমি শুনিছো জানো নহয় জানো this great emperor of Mughal dynasty Akbar and of course তাৰ যেটো একদম ক'বলৈ গলে কি ৰাইট হ্যান্ড ৰাইট বীৰবল সো আমি বহুত ধৰণৰ এনেকুৱা টেলস আছে যিবিলাকে আকবৰ আৰু বীৰবলক কি কৈছে মেমৰি মানে তেওঁলোকৰ সেই দিনৰ মানে এতিয়াও ইয়াত বা মনত পেলাই দিয়ে বহুত কিছুমান কাহিনী আছে নহয় জানো আকবৰ বীৰবলৰ বুদ্ধিমত্তাক লৈ বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা আকবৰে মাজে সময়ে কৰিছিলে আৰু সকলোতে বীৰবলে কি কৈছে নিজৰ সুপিৰিয়ৰিটি নিজে যে একচুয়ালি এজন প্ৰকৃততে এজন বুদ্ধিমান ব্যক্তি হয় তেওঁ কি কৰিছিলে নিজকে প্ৰুফ কৰি দেখুৱাইছিল নহয় জানো গতি আকবৰ আৰু বীৰবলৰ এনেকুৱা বহুত গাথা এনেকুৱা বহুত লোকগাথা আছে যিবিলাক শুনি obviously বহুত ইন্টাৰেষ্টিং হয় and again কিছুমান আমি শিক্ষাও পাব পাৰো তাৰ পৰা ৰাইট গতিকে কি হৈছে মেনি পপুলিষ্ট হ'ব নোৱাৰে উত্তৰ দিছা কোনোবাই 9b কৈছা পপুলেটেড বুলি ক'লে কি হৈছে জনবসতিপূৰ্ণ হ'ব ঠিক আছে
পপুলাছ বুলি ক'লে এগেইন জনবসতিপূৰ্ণ বুলিয়ে ক'ব ঠিক আছে খুব বেছি খন জনবসতি গতিকে কি হ'ব অপশ্যন ডি ইজ দ্য ৰাইট আনচাৰ মেনি পপুলাৰ বহুতো জনপ্ৰিয় কি আছে বুলি কৈছে টেইলছ আছে কি কৰা ডেট ইভক দ্য মেমৰি অফ আকবৰ এণ্ড বীৰবল যিটো কি কৰে আকবৰ আৰু বীৰবলৰ কি মেমৰিটো আমাক ইভক কৰি তোলে যে অ'কে এনেকুৱা এসময়ত সঁচাকৈ মোগল ডাইনেষ্টিত আকবৰৰ অধীনত এজন বীৰবল আছিলে আৰু ইমান ধুনীয়া ধুনীয়া বা এনেকুৱা ধৰণৰ কিছুমান ঘটনা ঘটিছিলে সিহঁতৰ দিনত কাৰেক্ট বহুত কিছুমান আখ্যান আছে আখ্যান নহয় একচুৱেলি টেইলছ আছে য়েছ what about this question number 10 again grammatical error আমি সেই সেগমেন্টটো বিচাৰিব লাগে what is this sentence the river flowed besides the hillock in our village okay so চাৰিটা ভাগত ভাগ কৰা হৈছে যে নদীখন আমাৰ কি হৈছে আমাৰ গাঁৱৰ পাহাৰটোৰ কাষেৰে কি হৈ গৈছে বুলি কৈছো বৈ গৈছিল ফ্লোট কৈছে ওকে সো সেইটো সেগমেন্ট আমি ক'ব লাগে যেটো সেগমেন্টত কি হৈ আছে বাক্যটো ভুল হৈ আছে ঠিক আছে yes এটা হল কোৱেশ্চন নাম্বাৰ 10 এর আমি কোনটো ক'ব লাগিব তেলে গাঁও ৰিভাৰখন আমাৰ গাঁৱৰ হিলকটোৰ কাষেৰে বৈ গৈছে বুলি কৈছে ৰাইট ওকে গতিকে কি কৈছে উত্তৰ দিছা কি বুলি দিছা কিছুমানে অপশ্যন সি yes অপশ্যন সি টো আমাৰ একদম absolutely correct কি হৈ আছে আমি সেইটো সেগমেন্ট উলিয়াব লাগে যেটো সেগমেন্টৰ কি হৈ আছে সেন্টেন্সটো গ্ৰামাটিক্যালি ইনকাৰেক্ট হৈ আছে কেলে besides বুলি ক'লে আমি জানো this is preposition কি আছে কি বুজাছে তদুপৰি ইয়াৰ উপৰিও বুজাছে না besides বুলি ক'লে গতিকে কি আমাৰ হিলকটোৰ আমাৰ গাঁওখনৰ কাষেৰে কি হৈছে সেই হিলকটোৰ কাষেৰে বা গাঁওখনৰ মাজেদি কি হৈ গৈছে নদীখন বৈ গৈছে বুলি ক'লে গতিকে what is the use of what besides simply say ki what beside the river flowed beside the hillock in our village hillockটো কাষেৰে কি হৈ গৈছে আমাৰ গাঁৱৰ তাৰি কি হৈছে নৈখন বৈ গৈছে বুলি কৈছো কাৰেক্ট সো কি হৈছে এৰৰটো আমাৰ আছে অপশ্যন সি শুদ্ধ উত্তৰ দিছে সকলে ভেৰি গুড কোৱেশ্চন নম্বৰ 11 টো চাও আমি এতিয়া again এটা ওয়ার্ড লব লাগে এটা মডেল অক্সিলাৰি ঠিক আছে গোটেইটা মডেল অক্সিলাৰি ওয়ার্ড হয় মে কুড শুড শ্যাল ঠিক আছে সেই ওয়ার্ডটো আমি লব লাগে লৈ পেলা কি কৰিব লাগে এপ্ৰোপ্ৰিয়েট ওয়ার্ডটো দি সেন্টেন্সটো খালি ঠাইডোখৰ আমি বহাব লাগে যাতে কি হয় বাক্যটো মিনিংফুলি কাৰেক্ট হয় সেন্টেন্সটো একবাৰ আমি পঢ়ি চাও we would be grateful if you dash let us know what medicine we should take for this ailment okay কিবা এটা বেমাৰ আছে এই বেমাৰটোৰ কাৰণে কোনটো মেডিসিন কোনটো ঔষধ খাব লাগিব হেতু যদি তুমি আমাক ক'ব পাৰা আমি সঁচাকৈ কি হৈ যাম বুলি কৈছে will be grateful আমি সঁচাকৈ কৃতজ্ঞ হৈ ৰম অকনমানটো হেল্প এটা কৰা তুমি যেটো জানা গতিকে এক্স্যাক্টলি কৈ দিও কথাটো কোনটো মেডিসিন যদি খাব লাগে এই কথা যদি তুমি ক'ব পাৰা will obviously would remain grateful to you may বুলি ক'লে কি আছে possibility দেখা আছে যে পাৰে হবও পাৰে it may rain tonight so probability possibility right shall বুলি ক'লে again হ'ব মানে future ঠিক আছে so again আমি probability ক'ব পাওঁ যে I shall go there মই তালে যাম বুলি কৈছো should বুলি ক'লে আমাৰ কোনটো বুজাছে মডেল অক্সিলাৰি ক্ষেত্ৰত compulsion বাধ্যতা you should do your own work যে তুমি তোমাৰ কাম নিজে কৰিব লাগে এক প্ৰকাৰ compulsion দেখুৱা গৈছে ঠিক আছে moral duty দেখুৱা গৈছে again could বুলি ক'লে কি বুজাছে ability বুজাছে ঠিক আছে যেটো মানে সামৰ্থ্যতা বুজাছে গতিকে কি হ'ব লাগিব অনামিকা উত্তৰ দিছে আৰু কোনবা উত্তৰ দিছে শুদ্ধ উত্তৰ অপশ্যন বি ৰাইট যে we would be grateful if you could let us know what medicine we should take for this ailment so appropriate model auxiliary will be what could easy question না জানো again question to sentence to side ভাগত ভাগ কৰি থোৱা হৈছে আমি সেইটো কথা ক'ব লাগে যেটো পাৰ্টত কি হৈ আছে sentence to grammatical error আছে sentence to কি আছে he has been excused by the teacher by the time a formal complaint for bullying was made okay formal এটা complaint দিয়া হল কাৰ ওপৰত তাৰ ওপৰত কিহৰ কাৰণে কিবা এটা bullying কাবা মূৰ্খ বনায় টিচাৰক মিছা কথা কৈ ঠিক আছে কিবা এটা কাম কি কৰিছিলে ঠিক আছে যি কি নহওক এটা ফৰ্মেল কমপ্লেইন দিয়াৰ পাছতো কিন্তু শিক্ষকে কি কৰিলে বুলি কৈছে তাক কিন্তু ক্ষমা কৰি দিলে এটো হৈছে আৰু মানে কি এক প্ৰকাৰ কি বুলি ক'ব লাগিব মানে লৰালি দুষ্টামি বুলি বা কিবা এটা বুলি মানে টিচাৰজনে কি কৰিলে তাক মাফ কৰি দিলে ওকে ঠিক আছে আজিলে এৰিছো নেক্সট টাইম কি এনেকুৱা নকৰিবা কিবা এটা কৈ আৰু তাক এৰি দিলে বুলি কৈছে ঠিক আছে গতিকে আমি সেই পাৰ্টটো কথা ক'ব লাগে কোনটো পাৰ্টত কি হৈ আছে সেন্টেন্সটো ভুল হৈ আছে ঠিক আছে
MKD কি কলা তুমি অপশন সি however option C to by that time a formal complaint was made sorry complaint for bullying was made so কি হৈছে এখিনি বাক্যটো শুদ্ধ হৈ আছে ঠিক আছে by that time a formal complaint for bullying was made bullying কাবা মূৰ্খ বনাই কিবা এটা কথা একদম খুব মিছা কথা কৈ দিছে যেনিবা ঠিক আছে ঘৰলে স্কুল নগলো ঘৰত এনেকুৱা হৈ গল বুলি কৈ দিলে দেতাক পিছবেলা এখন স্কুলৰ টিচাৰে লগ পালে কৈছো ৱা হেফলাটো একোই হোৱা নাই সব মিছা কথা ক'লে তো তেনেকুৱা কিবা এটা মানে কি কৈছিলে হেৰি কৰা হৈছিলে তো এটা ফৰ্মেল কমপ্লেইন লঞ্চ কৰা হ'ল গতিকে এইখিনি সেন্টেন্সটো শুদ্ধ হৈ আছে ঠিক আছে ভুল হৈ আছে আমাৰ কোড আমি বুজি পাছো না ফৰ বোলিং ৱাজ মেড আছে ঠিক আছে ইট ইজ দেয়াৰ ইন প্যাসিভ ভয়েস ৱাজ মেড দিস মিন্স কি হৈ আছে সেন্টেন্সটো কিহত আছে अगेन আগৰ দুটামান আগত আমি যেটো কৰিছিলো কিহত আছে এৰখ আছে আমাৰ কি পাস্ট ইনডেফিনিট আছে নাই বাৰু আছে কাৰেক্ট তাৰ মানে এৰখ কি হ'ব লাগিছিল এটা পাস্ট পারফেক্ট হ'ব লাগিছিল হি হ্যাড বিন এক্সকিউজড গতিকে কি হ'ব লাগিছিল অপশন ডি উইল বি দা রাইট আনসার এইখিনি আমাৰ বাক্যটো কি হৈ আছে ভুল হৈ আছে মানে অতীততে দুটা কাৰ্য হৈছিল কি কৈছে দুটা কাৰ্য সম্পন্ন হোৱা বুজাইছে তাৰ ভিতৰত এটা আগতীয়াকে হোৱা বুজাইছে গতিকে কি হৈছে তেওঁক কি কোৱা হ'ল by the time a formal complaint to কৰালৈকে মানে কি কৈ দিয়া হ'ল অলৰেডি তাক এক্সকিউজ কৰি দিয়া হৈছে বুলি কৈছো ঠিক আছে অপশন ডি উইল বি দা ৰাইট আনসার ঠিক আছে প্ৰেজেন্ট সৰি পাস্ট পারফেক্ট টেন্সত সেন্টেন্সটো আছে গতিকে এৰৰটো কি হৈ আছিল টেন্সৰ হৈ আছিল ঠিক আছে 13 নম্বৰ প্ৰশ্নলৈ যাম আমি এতিয়া 13 নম্বৰ কি দিছে अगेन এটা সুইটেবল ওয়ার্ড দি পেলাই আমি এই খালি ঠাইডোখৰ ফিল আপ কৰিব লাগে যাতে আমি এটা অৰ্থপূৰ্ণ বাক্য পাওঁ সেন্টেন্সটো কি দিয়া আছে this is the ground which is destined to be the highest cricket ground in the world okay এইটো হল সেইটো গ্ৰাউন্ড বুলি কৈছে যেটো কি কৰা হৈছে বুলি কৈছে highest মানে in terms of maybe capacity suppose কলিকতা ইডেন গাৰ্ডেনৰ কথা কলো ঠিক আছে যে হাইয়েস্ট ক্ৰিকেটিং গ্ৰাউন্ড হয় বুলি কৈছে কোৰ ওয়াৰ্ল্ডৰ বুলি কৈছে গতিকে এই গ্ৰাউন্ডটোকে কি কৰা হৈছে বুলি কৈছে ক্লিয়াৰড নহয় কোনোবাই কৈছা এটো ক্লিয়াৰড নহয় this is the ground which is considered to be the highest cricket ground in the world যে এইখনে হল সেই খেলপথাৰখন যিখন বিবেচিত কৰা হয় যে পৃথিৱীৰ আটাইতকৈ ডাঙৰ বা আটাইতকৈ সিট ক্যাপাসিটি থকা এখন সম্পন্ন এটা ক্ৰিকেট ষ্টেডিয়াম বুলি কি কৰা হৈছে বুলি কৈছে এই গ্ৰাউণ্ডখনকে কনসিডাৰ কৰা হয় কনসিডাৰ উইল বি দা এপ্ৰোপ্ৰিয়েট আনসাৰ ঠিক আছে কনসিল বুলি ক'লে লুকুৱাই থকা বুলি কোৱা হ'ব নহয় জানো কভাৰ্ড বুলি ক'লে কি হৈছে ঢাকি ৰখা কিবা এটা বুজোৱা হৈছে ক্লিন বুলি ক'লে আৰু কি বুজিছো সামথিং ক্লিয়াৰড যদি স্পষ্টীকৰণ দিয়া হৈছে সো এই ক্লিয়াৰটো কথা কোৱা হয় না কনসিডাৰড ইজ দা এপ্ৰোপ্ৰিয়েট word this means option B is the right answer ঠিক আছে অনামিকা কাশ্য শুদ্ধ উত্তৰ দিছে option B টো শুদ্ধ হয় next চাম আমি এতিয়া question number 14 ঠিক আছে উত্তৰটো আমি খৰকে অকমান দিবলৈ চাম হ'ব কাৰণ আমি একে ধৰণৰ question কৰিছো নহয় জানো আজি again grammatical error থকা আমি sentence টো ক'ব লাগে there is many ways to make a stranger feel welcome in the community okay হেটো পাৰ্ট আমি উলিয়াব লাগে যেটো পাৰ্ট আমাৰ sentence টো ভুল হৈ আছে তাত বিভিন্ন ধৰণৰ ওয়ে আছে বুলি কৈছে কি কোৱাত এজন স্ট্ৰেঞ্জাৰ এজন অচিনাকি লোক কি কৰাত যে ওয়েলকাম ইন দা কমিউনিটি নিজৰ কমিউনিটি নিজৰ সম্প্ৰদায়ত ঠিক আছে কোনোবা এজন স্ট্ৰেঞ্জাৰ কোনোবা এজন অচিনাকি নতুন মানুহক মানে কি কয় নতুনকে লবৰ কাৰণে বিভিন্ন ধৰণৰ উপায় আছে মেনি ওয়েজ আছে বুলি কৈছো মানে বিভিন্ন ধৰণৰ প্ৰথম ধক কিবা এটা ট্ৰায়াল এটা লৈ কিবা এটা কৰি আমি কি কৰিছো মানে কোনোবা এজন স্ট্ৰেঞ্জাৰক আমাৰ গ্ৰুপত এড কৰি লৈছো বা কমিউনিটিটোত এড কৰি লৈছো গতিকে welcome in the community MKD কৈছা however this sentence is welcome in the community a part কি হৈছে বাক্যটো এখিনি ঠিকই আছে this means এটো আমাৰ এৰৰ হৈ থকা নাই আমাৰ হেটো পাৰ্টৰ কথা ক'ব লাগে যেটো পাৰ্ট কি হৈছে সেন্টেন্স টো ভুল হৈ আছে ঠিক আছে grammatical error আছে গতিকে আমাৰ কোড ভুল আছে আমি বুজিব পাইছো ways আছে ৰাইট বিভিন্ন ধৰণৰ উপায় আছে অকল এটা উপায় নহয় যে আহিলে তুমি নাম সাম ফিল আপ কৰি নিজৰ পৰিচয়টো লৈ দি লৈ এড হ'বলে নহব আৰু বিভিন্ন ধৰণৰ উপায় আছে কি কোৱাত এজন স্ট্ৰেঞ্জাৰ কি কোৱাত ওয়েলকাম কৰাত কিহত টু সামওয়ানস কমিউনিটি গতিকে কি হ'ব নহয় বাক্যটো আমাৰ কোড হৈ আছে অপচন বি বাক্যটো ভুল হৈ আছে মেনি ওয়েজ আছে যে গতিকে কি হ'ব লাগিব there are many ways to make what to make a stranger feel welcome in the community হ'ব লাগিছিল ঠিক আছে this means option B is the right answer ঠিক আছে ক্লিয়াৰ হৈছে কথাটো okay next question লৈ যাব পাৰো আমি বহুত বিশেষ এটা ক'বলগীয়া নাই সাগে again আমি এটা word লম যেটো কি কৰিব sentence টো meaningful sentence বনাব question number হল আমাৰ 15 sentence টো কি দিছে
Aparna said she was sorry she had dashed to bring the book I had asked for. Forgotten, forget or forgot. Okay. অপৰ্ণাই কৈছিলে কি কৈছিলে অপৰ্ণাই তাই বৰ দুখিত বুলি কৈছে ছাৰ দাদা বা দাদা ছাৰ হোৱাট এভাৰ ইট ইজ কৈছে বেয়া নাপাবা দেই কেলে নাপাবা বা কেলে নাপাবা বা নাপাবা মই যিখন কিতাপ আনিবলৈ কৈছিলোঁ মানে ঠিক আছে অপৰ্ণাক মই যিখন কিতাপ আনিবলৈ কৈছিলোঁ তাই কমপ্লিটলি পাহৰি থাকিলে তাকে আহি পেলাই তাই আহি পেলাই কৈছেহি যে কি প্লিজ বেয়া নাপাব কিন্তু দেই যে কিতাপখনৰ কথা কৈছিলে মোৰ মনতো পৰিছিলে ঘৰত থাকোঁতে কিন্তু আহোঁতে পাহৰি আহিলোঁ কমপ্লিটলি পাহৰি গ'লো গতিকে আমি ক'ব লাগে কোনটো হ'ব তেতিয়াহ'লে পাহৰাটো স্বাভাৱিক আৰু হিউমেন টেণ্ডেঞ্চি ৰাইট পাহৰোৱে আমি কাৰেক্ট কি ক'লা forgot কোৱা আছে অপৰ্ণা said she was sorry she had আমি ধৰিব পাইছোঁ she had আছে this is there in what past perfect again গতিকে কি হ'ব লাগিব she had হ'লে কি হ'ব লাগিব এইটো obviously past participle ফৰ্মত হ'ব লাগিব she had forgotten তাই কি হৈ থাকিলে পাহৰি থাকিলে বুলি কৈছে কি কৰিবৰ কাৰণে to bring the book I had asked for মই যিখন কিতাপ আনিবলৈ কৈছিলোঁ সেই কিতাপখন আনিবলৈ তাই কি হৈ থাকিলে বুলি কৈছোঁ অপৰ্ণাই আহি পেলাই কৈছে যে চৰি মই আনিবলৈ পাহৰি থাকিলোঁ নহয় এনেকৈ কিবা এটা বুলি কৈছে আৰু ঠিক আছে again আমি এটা কাৰেক্ট ৱৰ্ড এটা ল'ব লাগে to get a meaningful sentence to কি আছে the ducks were not afraid of the fast moving water torrent current flood overflow এইটো আমি as part of one word substitution মানে এটা শব্দত প্ৰকাশ কৰাটো আমি ক'ব পাৰোঁ ঠিক আছে যেটো আমাৰ against সিলেবাসত আছে দুইখন ইউনিভাৰ্সিটি আমি যদি ক'বলৈ হয় ফাষ্ট মুভিং ৱাটাৰ খুব দ্ৰুতগতিত মানে পানীখিনি বৈ গৈছে ঠিক আছে এইটো আমি কি বুলি ক'ম টৰেন্ট কম নে কাৰেন্ট ফ্লাড নে অভাৰফ্লো হোৱা মানে সামথিং কি প্ৰয়োজনকৈ বেছি হৈছে দ্যাট ইজ অভাৰফ্লো কাৰেক্ট ফ্লাড বুলি ক'লে একদম কি সব ফালে মানে পানী আৰু দ্যাট ইজ ফ্লাড বানপানী ৰাইট আই এম গেটিং উত্তৰ দিছা ফ্লাড বুলি ৰবা আমি উত্তৰটো দিয়াৰ আগত একবাৰ জাষ্ট চাই লওঁ কি কৈছে ডাক্স ৱেৰ নট আফ্ৰেইড অফ হাঁহবিলাকে পানীত চৰে আৰু গতিকে সিহঁতৰ কাৰণে এয়াঠো পানী মানুহ ডুব যোৱা পানী পুৰা সুত পানী হ'লেও সিহঁতে কি ভয় নকৰে কেলে দে আৰ ইউজ টু ইট কাৰেক্ট গতিকে আমি ক'ব লাগে কোনটো পাৰ্টত কোনটো ৱৰ্ড ইয়াৰ ঠাইত আমি ব্যৱহাৰ কৰিব পাৰোঁ ফাষ্ট মুভিং ৱাটাৰ কাৰেণ্ট বুলি ক'লে এগেইন সুত বুজাইছে ৰাইট কাৰেক্ট পানী সুত বুজাইছে গতিকে সিও ফাষ্ট মুভিঙে হয় চাবলৈ গ'লে দ্ৰুত জোৰত গৈছে কাৰণেতো সুত বৈ গৈ আছে এঢলীয়া হ'ব লাগিব ওপৰৰ পৰা তললৈ যাব গতিকে সি সুত বৈ যাব কাৰেক্ট বাট এপ্ৰপ্ৰিয়েট ৱৰ্ডটো আমাৰ কি হ'ব অপশ্যন এ ঠিক আছে কোনোবাই উত্তৰ দি আছা ঠিক আছে অপশ্যন এটো শুদ্ধ কেলে টৰেন্ট মিন্স কি হ'ব ফাষ্ট মুভিং ৱাটাৰ দ্ৰুতগতিত যদি পানীটো গৈ আছে সেইটো হ'ল টৰেন্ট অলৰাইট আই হোপ বাকীত আমি অলৰেডি ক'লোঁ কাৰেণ্ট বুলি ক'লে যদি পানী সুত বুজোৱা আছে ফ্লাড বুলি ক'লে যদি বানপানী অভাৰফ্লো সামথিং বেছি হৈ যোৱাটো several people's homes were badly damaged during the flood suppose এই ফ্লাডটোৱে হৈছিলে এই ফ্লাডটো কি হৈছে বুলি ক'লোঁ এতিয়া আমি কৈছোঁ যে বিভিন্ন মানুহৰ মানে বহুতো মানুহৰ ঘৰবিলাক কি হৈ গ'ল সেই বানপানীত ডুবি গ'ল ডেমেজ হৈ গ'ল ড্ৰেইন হৈ গ'ল ডেলুজ হৈ গ'ল বুলি কৈছোঁ ড্ৰেইন হোৱা মানে কি আৰু একদম শুকাখিনি ড্ৰাই হৈ যোৱা ডেট ইজ ড্ৰেইন বুলি কৈছোঁ নহয় জানো আগেইন আমি ডেলুজ বুলি ক'লে কি হৈছে বহুত পানীৰে একদম ঢাকি পেলোৱা বুজাইছে ঠিক আছে কাভাৰ্ড আপ with a large amount of water that is deluge that is option D আছে ঠিক আছে deluge হোৱা বুলি ক'লে পানীৰে ঢাকি দিয়া মানে গতিকে কৈছে বহুতৰ ঘৰবিলাক বহুত বেয়াকৈ কি কৈছে বেয়াকৈ পানীটো ডুবি যাব নোৱাৰে ড্ৰেইন মানে কি কোৱা বুজাইছে ড্ৰেইন বুলি ক'লে কি হৈছে একদম ড্ৰাই হৈ যোৱা বুজাইছে ঠিক আছে কিবা এটা হোৱাৰ পাছত মানে কি হৈ গৈছে এমটি বা ড্ৰাই হৈ যোৱা বুলি কৈছে লিকুইডখিনি বা কিবা এটা জুলীয়া বা পানী বৈ গ'ল শেষ হৈ গ'ল তাৰপিছত হোৱা ড্ৰাইনেছ ডেট ইজ ড্ৰেইন ঠিক আছে গতিকে আগেইন এইটো উত্তৰ হ'ব নোৱাৰে আমাৰ ডিলুজটো হ'ব নাই যিটো পানীৰে ঢাকি থকা বুলি কোৱা হৈছে কথাটো হ'ল কি চেন্টেন্সটো আমাৰ কি হৈছে বহুতো মানুহৰ ঘৰ বহুত বেয়াকৈ অবভিয়াছলি ড্ৰোন ডুবি যোৱা নাই বেয়াকৈ ডেমেজ হৈছে আকৌ several people's homes were badly damaged during the floods যে ফ্লাডৰ সময়ত কি হৈছে বহুতো মানুহৰ ঘৰবিলাক কি হৈ গৈছে badly ডেমেজ হৈ গৈছে ঠিক আছে অপশ্যন বি টো হ'ব কি আমাৰ ৰাইট আনসাৰ অলৰাইট অনামিকা শুদ্ধ উত্তৰ দিছে আৰু কোনোবা দিছে উত্তৰ yes B is the right answer let's move to next now 18 নম্বৰ প্ৰশ্নটো again one word ক'ব লাগে আমি এটা শব্দত he is a person who draws or produce map এই মানুহজন তেওঁ এনেকুৱা এজন ব্যক্তি বা সেইজন ব্যক্তিৰ কথা ক'ব লাগে যি কি কৰে আঁকে বা প্ৰডিউচ কৰে কি মেপ যি আঁকে ঠিক আছে আমুক বুলি একদম তেওঁ একেবাৰে গোটেই মেপ আঁকি বুজাই দিলে বোলে আমি আমুক জেগাডোখৰ কথা কৈছিলোঁ বোলে ছাপ'জ আমি কৈ দিলোঁ
ৱেষ্ট বেংগল যাব লাগে বোলে 24 পৰগনা 24 পৰগনা ডিষ্ট্ৰিক্টলৈ যাব লাগে ঠিক আছে কোনোবা এজন মানুহৰ কথা ক'বলৈ পালে একদম মেপ আঁকি দেখুৱাইলে তুমি ইয়াত নামিব লাগিব ইয়াৰ পৰা এনেকৈ যাব লাগিব ইত্যাদি ইত্যাদি গোটেইখিনি কৈ দিলে গতিকে সেই মেপ আঁকা বা প্ৰডিউচ কৰা মানুহজনক কি কোৱা হয় কেলিগ্ৰাফাৰ কিউৰেটৰ কাৰ্টোগ্ৰাফাৰ নে কোৰিঅ'গ্ৰাফাৰ কোনটো হয় সেইটো ক'ব লাগে এমকেডে কি ক'লা অপশ্যন এ কেলিগ্ৰাফাৰ কৈছা শুনা কেলিগ্ৰাফাৰ হ'ল সেইজন যিজনে কি কৰিব পাৰে খুব সুন্দৰকৈ কি কৰিব পাৰে আৰ্ট কৰিব পাৰে বা লিখিব পাৰে কি হেণ্ডৰাইটিং ইন ষ্টাইল সেইজনে কোৱা হয় কেলিগ্ৰাফাৰ বুলি ঠিক আছে খুব ধুনীয়া ধুনীয়া আখৰবিলাক লিখে যে দেট ইজ কেলিগ্ৰাফি আৰু যিজনে লিখে সেইটো হ'ল কি কেলিগ্ৰাফাৰ আমি ক'ব পাৰোঁ ঠিক আছে সেইজনে কোৱা হৈছে কেলিগ্ৰাফাৰ কিউৰেটৰ অসমীয়াত আমি ক'বলৈ গ'লে কি হ'ব সেইজন তত্ত্বাৱধায়ক মানে ঠিক আছে সেইজনৰ যিজন আমি তত্ত্বাৱধায়ক কাৰোবাৰ দায়িত্বত কিবা এটা আছে দেট ইজ কিউৰেটৰ ক'ব পাৰোঁ ছাপ'জ এখন জু ঠিক আছে গুৱাহাটী জু বা বেলেগ কিবা এটা তাৰ এজন বোলে তত্ত্বাৱধায়ক আছে চ' হি ইজ দ্য কিউৰেটৰ অফ দ্য জু ঠিক আছে জু দেট ইজ কিউৰেটৰ কোৰিঅ'গ্ৰাফাৰ কৰা মানে কি হৈছে কোনোবা এটা কথা ডাইৰেকশ্যন কৰিছে কোৰিঅ'গ্ৰাফ কৰিছে পাৰ্টিকুলাৰ কি বুজোৱা আছে ডান্স বা কিবা ফেশ্বন শ্ব' বেলেগ কিবা এটা হেৰি কি কোৱা আছে ডান্স পাৰ্টিকুলাৰ কি কোৱা আছে কম্প'জ কৰিছে যে এনেকৈ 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 হ'ব লাগে গোটেই পিকচাৰাইজেশ্যনটো কৰিছে দেট ইজ কোৰিঅ'গ্ৰাফ কৰা বুলি কৈছে ঠিক আছে কোৰিঅ'গ্ৰাফাৰ নহয় জানো আমি জানো ফিল্ম ইণ্ডাষ্ট্ৰি আমাৰ বহুত বেছি ফেমাছ কোৰিঅ'গ্ৰাফাৰ কিছুমান আছে ফাৰাহ খান য়েছ ফাৰাহ খান ইজ ওৱান অফ দেম অবভিয়াছলি হোৱাট ইজ দেট কাৰ্টোগ্ৰাফাৰ ইজ দ্য ওৱান হু ড্ৰজ অৰ প্ৰডিউচ মেপ কোনোবাই উত্তৰ দিছে শুদ্ধ উত্তৰ হৈছে ঠিক আছে চ' কথাটো আমি অকণমান মনত ৰাখিবলৈ যত্ন কৰিম কিন্তু দেই ঠিক আছে কেলৈ কেলিগ্ৰাফাৰ নহয় কেলিগ্ৰাফাৰ এজ আ ছেট ইজ দ্য ওৱান হু ৰাইটছ বিউটিফুল হেণ্ড ৰাইটিং কিউৰেটৰ নহয় কোৰিঅ'গ্ৰাফাৰ নহয় যিজনে মেপ আঁকে বা ড্ৰ কৰে সেইজনে কোৱা হয় কাৰ্টোগ্ৰাফাৰ মনত ৰ'ব কথাটো নেক্সট কুৱেশ্যনটোলৈ যাওঁ আমি এতিয়া অ'কে আগেইন আমি এটা ৱৰ্ড লৈ পেলাই কি কৰিম চেণ্টেন্সটো ফিল আপ কৰিম এটা মিনিংফুল চেণ্টেন্স পাবৰ কাৰণে Rohit prepared and dash enhanced chart, elaborate chart, auspicious chart or oriental chart on the benefits of afforestation. Okay. কিবা এটা কথা কৈছিলে afforestation তাৰ ওপৰত ৰোহিতে কি কৰিছে বুলি কৈছো আমি এতিয়া এখন এটা এনহান্স কৰা মানে বৃদ্ধি কৰা ঠিক আছে এনহান্স কৰি যোৱা বুজাইছে অস্পিচিয়াছ যেটা আমি মাংগলিক খুব মংগলময় বুলি কোৱা হৈছে যেটা এমকেডি উত্তৰ দিছা অবভিয়াছলি অপশ্যন 19C কৈছা যি কি নহওক আমাৰ অস্পিচিয়াছ বুলি ক'লে খুব এটা মাংগলিক মুহূৰ্তৰ কথা কোৱা হৈছে সেইটো কথা ইয়াত কোৱা হোৱা নাই ৰোহিতে কিবা এটা কৈ লৈ তাৰ ওপৰত কিছু এটা ডিটেইল এটা কি বনাইছে এখন চাৰ্ট বনাইছে বুলি কৈছে ঠিক আছে গতিকে কি অৰিয়েণ্টেল বুলি ক'লে কি বুজাইছে মানে তাৰ ৰিলেটিংটো তাৰ লগত জড়িত হৈ থকা বা কেৰেক্টাৰিষ্টিক্স বুজাইছে গতিকে আগেইন এইটো আমাৰ উত্তৰ নহয় উত্তৰ কি হ'ব আমাৰ অপশ্যন বি Rohit prepared an elaborate এটা বিস্তৃত চাৰ্ট বনাইছে কিহৰ ওপৰত on the benefit of afforestation afforestation ওপৰত কি তাৰ লাভালাভৰ ওপৰত এটা বিস্তৃত এখন চাৰ্ট বনোৱা বুজাইছে ঠিক আছে so option B is the right answer ঠিক আছে B not C or A but D নহয় substitute ক'ব লাগে আমি again যেটো আমি আগৰ কোৱেশ্চনটো কৈছিলো ক'ব লাগে কি বুলি কৈছে সেন্টেন্সটো আমি চাওঁ the bishop criticized the government for its having no sympathy and an uncaring attitude to the homeless and the unemployed bishop jane ঠিক আছে চাৰ্চৰ bishop jane গভৰ্ণমেণ্টক কোনোবা এখন পাৰ্টিকুলাৰ দেশৰ গভৰ্ণমেণ্টক কি কৰিছে ক্ৰিটিসাইজ কৰিছে সমালোচনা কৰিছে কেলে যে তোমালোকে কোনো ধৰণৰ কি দেখুৱা নাই sympathy সহানুভূতি দেখুৱা নাই বা কোনো ধৰণৰ uncaring কিছুমান attitude দেখুৱাছে কাৰ কাৰণে হোমলেছ যিবিলাক হোমলেছ হৈ আছে গৃহহীন বা সেই সকল কাক আনএমপ্লয়েড মানুহখিনিৰ প্ৰতি তোমালোকৰ কোনো ধৰণৰ কি নাই বুলি কৈছো সহানুভূতি মুঠেই দেখুৱা নাই বুলি বিশ্বজনে কি কৰিছে সেইখন দেশৰ গভৰ্ণমেণ্টক ক্ৰিটিসাইজ কৰিছে গতিকে হ্যাভিং নো সিম্প্যাথি কোনো ধৰণৰ সহানুভূতি নাই ঠিক আছে কোনো ধৰণৰ সহানুভূতি নাই হেতু কি বুজাইছে আমি এটো ক'ব লাগে কি হ'ব তেলে মাৰ্সিফুল ক্যালুয়াস স্ট্যান্ডার্ড না কম্পেশনেট কোনটো হয় কোনটো হ'ব উত্তৰ আমি ক'ব লাগে A B C D কোনটো হ'ব পাৰে ইয়াৰ উত্তৰ yes যে ওকে কি কৈছা কম্পেশনেট কৈ আছো আমি কম্পেশনেট চাবা আমি কেদি উত্তৰ দি আছা থ্যাংক ইউ উত্তৰটো বহুত জলদি দিছা ৰেসপন্ড কৰি আছা ইটস ৰিয়েলি গুড কম্পেশনেট বুলি ক'লে কি বুজাইছে সহানুভূতি দেখুৱা বুজাইছে ঠিক আছে যে she is very compassionate তেওঁ বৰ খুব সহানুভূতি মানে আনৰ প্ৰতি খুব সহানুভূতি দেখুৱাব বিচাৰে সো দ্যাট ইজ কম্পেশনেট কিন্তু বিশ্বজনে গালি পাইছে কিহৰ কাৰণে কোনো ধৰণৰ সহানুভূতি নেদেখুৱাৰ কাৰণে কাক এই হোমলেছ বিলাক বা আনএমপ্লয়েড বিলাক গতিকে কি হ'ব নোৱাৰে অপচন ডি টো আমাৰ হ'ব নোৱাৰে ঠিক আছে again
টেন্ডাৰ বুলি ক'লে খুব থুনুকা মানে কোমল টাইপৰ টেন্ডাৰ ঠিক আছে again so this cannot be the answer merciful sympathy দেখুৱাই নাই গতিকে এইটো merciful হ'বই নোৱাৰে গতিকে আমাৰ কি হ'ব অপচন বি again it is option B only ঠিক আছে callous means having no sympathy কোনো ধৰণৰ সহানুভূতি কোনো ধৰণৰ দয়া মমতা নেদেখুৱা নিষ্ঠুৰ এটা নিৰ্দয় এটা attitude দেখুৱাটো বুজা হ'ব callous all right so option B is the right answer let's move to next now 22 well আগতে ধৰা again এটা suitable word লৈ পেলাই আমি কি কৰিম sentence to fill up কৰিম যাতে এটা meaningful sentence হয় he helped me with the lessons that I should fail because unless so that list come on উত্তৰটো আমি দিবলৈ যত্ন কৰো যে তেওঁ মোক কি কৰিছিলে তেওঁ মোক লেসন বিলাক পাঠ বিলাকত বহুত সহায় কৰিছিলে নহলে কিন্তু মই কি কৰিছিলো ফেলি কৰিলহন বুলি কৈছো ঠিক আছে পাৰ্টিকুলাৰ কোনোবা জনৰ কথা কৈছে প্ৰাইভেট টিউটৰ বা কোনোবা জনক গতিকে তেওঁ এটা পৰীক্ষা সাপোজ মেট্ৰিকৰ ৰিজাল্ট দি গল ঠিক আছে লৰাতে বেলেগ কোটো নাপালে কিন্তু বোলে ইংৰাজীতে পাই গল গতিকে কি হৈছে তাকে যেনিবা কথাটো কৈছে আৰু যে তেওঁ মোক বহুত সহায় কৰিলে আদি বস্তু মই ফেলি কৰিলো এনেকুৱা ধৰণৰ কথা গতিকে কি হৈছে উত্তৰটো কি দিছা কোনোবা কৈছে সি বুলি he helped me with the lessons তে মোৰ লেসন বিলাক বা মোৰ কোৰ্সটোৰ লগত তেওঁ কি কৰিছিলে গোটেইখিনি তেওঁ কি কৰিলে মোক সহায় কৰিছিলে অন্যথা মই ফেল কৰিলো হেতেন unless বুলি ক'লে কি হ'ব unless and until বুলি তুমি নহালৈকে তুমি নকৰা লৈকে that is unless বুজাব ঠিক আছে সো এটো again এই কনজাংশনটো নহয় so that তেওঁ মোক সহায় কৰিছিলে মোৰ লেসনৰ লগত যাতে মই ফেল কৰো হেতু হ'ব জানো নহব নহয় যেটো মই বাৰে বাৰে কৈ আছো তেওঁ মোক বহুত সহায় কৰিছিল অন্যথা বা নহলে মই ফেলে কৰিলো হেতেন because হ'ব না গতিকে আমাৰ কি হ'ব it is lest option D is the right answer he helped me with the lessons lest I should fail তেওঁ মোক লেসন বিলাকৰ সহায় কৰিছিলে নহলে কিন্তু মই ফেল কৰিলো একদম সিধা কথা মানে মই ফেলে কৰিলো যদি তেওঁ মোক সহায় নকৰিলে হয় what about this question number 23 again আমি substitute কৰিব তা হলনি মানে ये particular underline কৰি থকা word tour sentence tour এইকিটা যিকিটা word আছে person hired to drive our car তাৰ হলে আমি এটা শব্দত কি ক'ব পাৰো can you explain to the person hired to drive our car my everyday schedule okay তুমি কৈছে যে তুমি মই এই যে মানুহজনৰ যে মই ললো কি কৰিব কাৰণে মই গাড়ী মানে মই ভাড়ালে person hired to drive our car হেতু কথা কৈছে যে আমাৰ গাড়ীখন তেওঁ চলাব সদায় চলাব ভাৰত চলাব গতিকে তুমি সেই মানুহজনক মোৰ শিডিউলটো কথা মোৰ ডেইলি শিডিউল যে মই কেটাত কলৈ যাও এইখিনি কথা তুমি প্লিজ এক্সপ্লেইন কৰিব পাৰিবানে সাপোজ গিয়েকে যেনিবা ওয়াইফক কৈছে নতুন ড্ৰাইভাৰ এটা ললো বুইছা কথাটো অলপ ডিটেইলছ কৰিব পাৰিবা নেকি যে কেটাত মই অফিস যাম কেটাৰ অফিসৰ পৰা মোক আকৌ পিক কৰিবলৈ যাব লাগিব কেটা বজাত শ্বপিং কৰিবলৈ যাম কেটা বজাত ইভিনিং হেয়ত যাম গোটে কথাখিনি মোৰ ডিটেইলছ শিডিউলটো কৰিব পাৰিবানে বুলি কৈছো গতিকে the person who hired to drive our car not our car আমি সাপোজ এটো অটৰাই দিছো কোনোবাই পইচাৰ কাৰণে মানে গাড়ী কি কৰিছে চলাই গৈ হেজন কি বুলি কম আমি কাৰ্ডিওলজিষ্ট কণ্ডাক্টৰ সফটৱেৰ নে ক্যালিগ্ৰাফাৰ obviously উত্তৰ কোনবা দি আছে শুদ্ধ উত্তৰ সফটৱেৰ is the person that drives car what in exchange of what money or wages right কিবা পাৰিটো খি লৈ বেলা তেওঁ কি কৰে কাৰবা গাড়ী চলা হেজন কোৱা হ'ব সফটৱেৰ কণ্ডাক্টৰ নহয় কাৰ্ডিওলজিষ্ট ওয়ান যিজনে কি কৰিছে বা যিজনে আমাক কি কৰিছে ট্ৰান্সপ্লান্ট বিলাক কৰাত আমাক কি কৰিছে সহায় কৰিছে ৰাইট হাৰ্ট ডিজিজৰ ক্ষেত্ৰত so that is cardiologist alright so option C is the right answer শুদ্ধ উত্তৰ দিছে 24 নম্বৰ প্ৰশ্নটো চাম আমি বিশেষ প্ৰশ্ন নাই আৰু আমাৰ এটা কোৱেশ্চন আছে 24 টো চাম আমি again এটা suitable word লৈ পেলাই আমি কি কৰিবলৈ fill up কৰিবলৈ সেনেসু কি দিছে after the track I felt a pain in my leg অলপ খুসকাই গলো ঠিক আছে খুসকাই গৈ পেলাই মই এটা কি হল বুলি কৈছো ভৰিত মই দুখ পাইছে অলপ বিষ অনুভৱ কৰিছো বুলি কৈছো strict stern severe or sore ট্ৰেকিংত যোৱাৰ পাছত ঠিক আছে ট্ৰেকিংত গৈছিলো ট্ৰেকিংত যোৱাৰ পিছত মই এটা বহুত সিভিয়াৰ বা এটা stern নে strict নে sour বুলি কয় সামথিং যেটা আমি টেঙা বুজাছো ৰাইট যদি হবই না টেঙাটো নহয় জানো stern বুলি কলে যেটা আমাৰ গহিন বুজাছে ঠিক আছে or বেছি চিকলং পাতলং নহয় that is stern strict বুলি কলে যেটো কঠোৰ বুজাছে গতিকে yes শুদ্ধ উত্তৰ দি আছে কোনোবা উত্তৰ দিছা very good severe হয় যে ট্ৰেকিংৰ পাছত কি হৈছে মোৰ ভৰিত মই এটা বহুত সিভিয়াৰ পেইন অনুভৱ কৰিছো মানে বিৰাট বিষাইছে ভৰিটো বহুত কম দিন কৰা নাছিলো suddenly গলো ট্ৰেকিংত and I'm feeling a severe pain in my leg so here comes the final question of the day again কি হৈছে আমাৰ
এটা শব্দত ক'ব লাগে সেন্টেন্সটো কি দিছে This is a protected place for birds and animals. Come on, it is easy hobo question to ami just before we wind up our today's class to ami shesh kora agora ami uttor di jabole jotno koru. This is just a request, all right? Eta request e korisu matro je protected place hoy kihor karone bird aru animals er karone etu ki kora hoy ki boli koa hoy ami estuary kom sanctuary ne bunker and island bunker ami kotha buji pasu, right? Jitu dugout boli kom no jano bunker jitu bahut beshi etia কি বলি ইফেক্টিভ হৈছিলে দেয়াৰ ইন ইউক্ৰেইন কাৰেক্ট এস্টুয়াৰী বুলি ক'লে কি আছে নদীৰ যিটো মোহনা বুজোৱা হয় নদী দাঁতি কাষৰে যিটো অঞ্চল সেইটো কোৱা হয় মোহনা দ্যাট ইজ এস্টুয়াৰী অলৰাইট আইলেণ্ড বুলি ক'লে বুজি পাইছো সেইটো দ্বীপ যিটো সাৰাউণ্ড কৰি আছে কি হয় নদী বা সাগৰেৰে নহয় জানো সো অবভিয়াসলি কি হৈছে sanctuary is the right answer the protected place for birds and animals is called as what sanctuary only correct yes option B is the right answer ঠিক আছে okay uttor disa very good and in fact শুদ্ধ উত্তৰ sanctuary correct so aspirants imane asra আজি ক্লাছটোত ঠিক আছে ক্লাছটো কেনে পালে জনাবা অৰে কোনোবাই কৈছিলে ক্লাছ বিলাক লাগিব বুলি ৰেগুলাৰ কে ৰেগুলাৰ আমাৰ ক্লাছটো আহি আছে ডিটেইলছ যদি জানিব বিচৰা obviously আমাৰ বেক এণ্ড টিমক ফোন কৰিব পাৰা কল কৰিব পাৰা আমাৰ নাম্বাৰটো ওলাই আছে থাকে পিনত নহয় জানো কমপ্লিট কোৰ্সটো আমাৰ লোৱা হ'ব অকল ইংলিশে নহয় গুটে এজ এ হোল আমাৰ যিটো সিলেবাস হ'ব গুটেখিনি আমাৰ কভাৰ আপ কৰা হ'ব গতিকে those who are interested obviously can join us ঠিক আছে আজি ক্লাছটো ইমানেই আছিল আই হোপ ক্লাছটো ঠিকে পালে নহয় জানো পুনৰ লগ পাম আকৌ এটা ক্লাছত তেতিয়ালৈকে সকলো থাকিব ভালদৰে ঠিক আছে নমস্কাৰ হেভ এ নাইস ডে থেংক ইউ